নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে 70টা জাতীয় সংগঠনে ৰণদণ্ড বিবজাই আৰম্ভ কৰিছে সংকল্প শিক্ষা যাত্ৰা হদিয়াৰ পৰা আৰম্ভ হৈছে এই সংকল্প শিক্ষা যাত্ৰা সহস্ৰাধিক বাইকেৰে আৰম্ভ হৈছে এই যাত্ৰা ডিব্ৰুগড়ৰ পৰা আজি জৰহাট অভিমুখে আৰম্ভ কৰিব এই যাত্ৰা ইতিমধ্যে 4টা স্থানৰ পৰা এই সংকল্প যাত্ৰাত অংশগ্ৰহণ কৰিছে হাজাৰ হাজাৰ প্ৰতিবাদকাৰীয়ে 16 নৱেম্বৰত সমবেত হ'ব দিশপুৰত দিশপুৰৰ পদুলিপুৰা চৰকাৰক পুনৰবাৰ হুংকাৰ দিব 70টা সংগঠনৰ কৰ্মীসকলে হদিয়াৰ পৰা ডিব্ৰুগড়ত উপস্থিত হৈছে সংকল্প যাত্ৰা আৰু ডিব্ৰুগড়ৰ পৰা জৰহাট অভিমুখে ৰাওনা হ'ব সংকল্প যাত্ৰা সহস্ৰাধিক বাইকৰ এই যাত্ৰা ইতিমধ্যে আৰম্ভ হৈছে জাতিধ্বংসী নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীৰে অব্যাহত আছে অবিৰত সংগ্ৰাম হদিয়া জোনাই ডিফু আৰু ধুবুৰীৰ পৰা আৰম্ভ হৈছে এই সংকল্প শিক্ষা যাত্ৰা আৰু এই যাত্ৰাৰ যোগেদি জাতিধ্বংসী বিধেয়কৰ বিৰুদ্ধে ৰাজ্যৰ প্ৰতিজন লোকক সজাগ কৰি তুলিবলৈ সংকল্প গ্ৰহণ কৰি এই আৰম্ভ কৰা হৈছে সংকল্প শিক্ষা যাত্ৰা সংযুক্ত হৈছো ডিব্ৰুগড়ৰ পৰা আমাৰ সাংবাদিক টমাছৰ সৈতে টমাছ ইতিমধ্যে সকলোৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জাতিধ্বংসী বিধেয়ক বাতিল হ'বই লাগিব এই দাবীৰে পুনৰ সংকল্প শিক্ষা যাত্ৰা অবিৰাম গতিত অব্যাহত আছে কালিৰে পৰা অজন্ত কালিৰে পৰা এই যাত্ৰা আৰম্ভ আছে আৰু ডিব্ৰুগড়ৰ পৰা আজি পুনৰ এই যাত্ৰা আৰম্ভ হ'ব অখিল গগৈ ডাঙৰীয়া আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম অখিল গগৈ ডাঙৰীয়াৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আৰু আজি পুনৰ এইবাৰ এই যাত্ৰা ডিব্ৰুগড়ৰ পৰা আৰম্ভ হ'ব চক বিদেশী খেদিম বুলি কোৱা এই বিজেপি চৰকাৰখনে বিদেশী আনি অসমত অসমীয়া মানুহক ধ্বংস কৰাৰ এয়াই পৰিৱৰ্তন আছিল নেকি আজি অসমৰ দল সংগঠনে আমি সৰ্বানন্দ সোণোৱালক সৰ্বানন্দ সোণোৱালৰ ওপৰত আমি আশা ৰাখিছোঁ তেখেতে যিহেতু বিদেশী আন্দোলনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আছিলে সেইকাৰণে আমি সমূহ অসমবাসীয়ে সমূহ জাতীয় দল সংগঠনে তেখেতৰ ওপৰত এটা আস্থা ৰাখিছোঁ আৰু 16 তাৰিখৰ আগত নাগৰিকত্ব সংশোধনী বিধেয়ক সম্পৰ্কত তেখেতে স্পষ্টীকৰণ দিব বুলি আমি আশা ৰাখিছোঁ হয় মুখ্যমন্ত্ৰীগৰাকীয়ে এটা স্পষ্টীকৰণ দিওঁ তেখেতৰ স্থিতি স্পষ্ট কৰক যে তেখেতে কাৰ ছাত্ৰত আছে অখিলকৈ ডাঙৰীয়া আছে আমাৰ লগত পুনৰবাৰ প্ৰথমে একদম কথাটো খাটাং যে আমাৰ এই কাৰ্যসূচীৰ প্ৰধান উদ্দেশ্যটো হ'ল মুখ্যমন্ত্ৰী মহোদয়ৰ মুখখন খুলি দিয়া মুখ্যমন্ত্ৰীক আমি কাৰো লগত তুলনা নকৰোঁ আমি গোপীনাথ বৰদলৈৰ লগত তুলনা কৰিব খোজা নাই কিন্তু গোটেই জীৱনটো যিজন মানুহে কেৱল বিদেশী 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 কৈ কথালে সেই মানুহজনৰ কাৰ্যকালত যদি বিদেশী আনে তেতিয়াহ'লে তেওঁ ইতিহাসত কি হিচাপে পৰিগণিত হ'ব সেই কথাটো তেখেতে নিজে বিবেচনা কৰক কালি আমি যেতিয়া চাবুৱাত আছিলোঁ চাবুৱাৰ গোটেই মানুহবিলাকে আহি কৈছে যে আমাৰ ঠাইৰ মুখ্যমন্ত্ৰী তেওঁ যাতে মুখখন খোলে তাৰ আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰক আজি আমি ডিব্ৰুগড়ত মুখ্যমন্ত্ৰীৰ এই সমষ্টিত নিজৰ ঘৰ য'ত আছে তাত আমি আহি উপস্থিত হৈ আছোঁ মুখ্যমন্ত্ৰীৰ ঠাইত থাকি আমি ঐক্যবদ্ধভাৱে কৈছোঁ যে মুখ্যমন্ত্ৰী মহোদয় তো আমি সকলো জাতীয় সংগঠনে কৈছোঁ 70টা জাতীয় সংগঠনে কৈছোঁ আপুনি মুখ খোলক আপুনি এনেকৈ নিৰ্বাক নিস্তব্ধ হৈ থাকিলে নহ'ব অসমক ধ্বংস কৰি আপুনি যি বিদেশী আনিব খুজিছে এইটো কেতিয়াও মানি লোৱা নহ'ব তো সেই কথাখিনি কৈছোঁ আমাৰ লগত মৰাণ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক আছে মটক যুৱ ছাত্ৰ সন্মিলনৰ প্ৰেচিডেণ্ট আছে আমাৰ মটক সন্মিলনৰ সাধাৰণ সম্পাদক আছে তেখেতসকলে বক্তব্য দাঙিব হয় নিশ্চয় মই সকলো পৰা বন্ধ জানিব বিচাৰিম আৰু দেখা পোৱা গৈছে কালি পৰা যিহেতু এই যাত্ৰা আৰম্ভ হৈছিল আজি দ্বিতীয় দিন আজি ডিব্ৰুগড়ৰ পৰা পুনৰ যাত্ৰা আৰম্ভ হৈছে কিন্তু কি ক'ব এই মুহূৰ্তত নহয় আমি এই যাত্ৰাৰ দ্বাৰা এটাই অসমৰ জাতি জনগোষ্ঠীক আমি ঐক্যবদ্ধ হৈ সংগ্ৰামত অৱতীৰ্ণ হ'বলৈ আমি আহ্বান জনাইছোঁ যে নাগৰিকত্ব সংশোধনী বিল 2016 অসমত কোনো কাৰণতে মানি লোৱা নহ'ব আৰু কোনো বিদেশীক আমি অসমত সংস্থাপিত হ'বলৈ নিদিওঁ আৰু আমি মাননীয় মুখ্যমন্ত্ৰীক এটাই কথা ক'ব বিচাৰিছোঁ পৰিৱৰ্তন সঁচা অৰ্থত কৰক পৰিৱৰ্তন বুলি কৈ আমাক বিদেশী বোজা জাপি দিয়া যি প্ৰয়াস কৰিছে যাতে তেওঁলোকে সেইবিলাক আজি পৰিহাৰ কৰি আমাৰ সঁচা অৰ্থত খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ হকে কাম কৰিবৰ বাবে আমি আহ্বান জনাইছোঁ হয় নিশ্চয়কৈ 70কৈ জাতীয় 70কৈ সংগঠন একত্ৰিত হৈছে আৰু এটা ডাঙৰ জনমত গঢ়াৰ এটা সংকল্প লৈছে আৰু সংকল্প যাত্ৰা আৰম্ভ হৈছে দ্বিতীয় দিন ৰাইজে সদায় আশা কৰে যে প্ৰাৰ্থী চাই ভোট দিব লাগে প্ৰাৰ্থী চাই ভোট দিব লাগে আমি কৈ আছোঁ এতিয়া এনেকুৱা যেন প্ৰাৰ্থীক ভোট দিলোঁ আমি আশা ৰাখিছিলোঁ যে সৰ্বানন্দ সোণোৱাল এজন ভাল প্ৰাৰ্থী উপযুক্ত প্ৰাৰ্থী তেখেতে সদায় জাতি মাতৃ ভেটিৰ কথা কয় তেখেতক আমি ভোট দি জয়যুক্ত কৰি অসম চৰকাৰৰ মুখ্যমন্ত্ৰী বনালোঁ কিন্তু কথা হ'ল যে তেখেতক বাৰম্বাৰ কৈ থকা হৈছে যে অসমৰ মানুহে কৈ আছে যে তেখেতৰ মুখখন খুলিব লাগে কিন্তু খোলা নাই তেখেতে কথা আস্থা আস্থা কৈছে কেতিয়া আস্থা আমাৰ শেষ হৈ যোৱাৰ পিছত কিহৰ আস্থা কথা ক'ব আহিছে তেখেতক আমি প্ৰশ্ন কৈছোঁ আজিও বাৰে বাৰে কৈছোঁ তেখেতক কালিও কৈছোঁ যে তেখেতক কৈছোঁ যে ভাতৃ তেজে লুটুপুটি যাতে কৰিব নালাগে আপুনি মুখ খোলক স্পষ্ট কৰক আপুনি সদায় মুখ্যমন্ত্ৰী হৈ থাকিব
অসমৰ ৰাইজে সদায় আপোনাক মুখ্যমন্ত্ৰী হিচাপে বিচাৰি পাব। যদিহে আপুনি এই সংক্ৰান্তত অসমৰ জাতীয় স্বাৰ্থত যদি মাত মাতি যায় আপোনাৰ ৰাইজ সদায় লগত আছে। হয়, জাতি মাটি ভেটি ৰক্ষা স্বাৰ্থত যিখন চৰকাৰ আহিছিল এতিয়া বৰ্তমান এটা বিপৰীত অৱস্থিতি দেখা পোৱা গৈছে আৰু এনেদৰে আপোনালোকে প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে সংকল্প যাত্ৰাই। এই কথাখিনিয়ে আচলতে অসমবাসীক বিমূৰত পেলাইছে সংগঠনবিলাকত। গতিকে আজিৰ পৰা শুভদিন উদয় হওক। অসমৰ ৰাইজে বিচাৰিছে এই যিখন জাতিধ্বংসী বিল, এই বিলখন বাতিল কৰক, বাতিল কৰাৰ ব্যৱস্থা কৰক। অসমৰ ৰাইজে বিচাৰিছে, 70টা দল সংগঠনে বিচাৰিছে। গতিকে এই মুহূৰ্তত এইখিনিয়ে আহ্বান চৰকাৰৰ প্ৰতি, এইটোৱে ক'লোঁ আৰু। হয়, ডিব্ৰুগড় পুৰণি হাইস্কুল ফিল্ডৰ পৰা বৰ্তমান এই যাত্ৰা, সংকল্প যাত্ৰা দ্বিতীয় দিনা ইয়াত আৰম্ভ হ'ব। ইতিমধ্যে কেইটামান মিনিটৰ পিছতে আৰম্ভ হ'ব, মই দেখুৱাইছোঁ তাৰ দৃশ্য পোনে পোনে। আৰু তেওঁলোকে যোৰহাটৰ টিয়কলৈ যাত্ৰা কৰিব, টিয়কৰ পৰা কাইলৈ দিনটো টিয়কৰ পৰা আকৌ পুনৰ গুৱাহাটী অভিমুখে যাত্ৰা আৰম্ভ হ'ব। আৰু মই দেখুৱাইছোঁ বৰ্তমান অখিল গগৈ ডাঙৰীয়া আছে, তেখেতৰ নেতৃত্বত যিহেতু এই যাত্ৰা শদিয়াৰ পৰা আৰম্ভ হৈছিল আৰু অসমৰ চাৰি ঠাইৰ লগতে শদিয়াৰ পৰা যিহেতু কালি আৰম্ভ হৈছিল, মই ইয়াৰ দৃশ্য পোনে পোনে দৰ্শকৰ জাতীয় সংগঠনৰ কৰ্মীসকল আমি আজি দ্বিতীয় দিনাৰ মটৰচাইকেল শোভাযাত্ৰা আৰম্ভ কৰিব খুজিছোঁ। এই শোভাযাত্ৰা আৰম্ভ কৰিব মটক যুৱ ছাত্ৰ সন্মিলনৰ উপদেষ্টা উদয় শংকৰ মহল, মটক ছাত্ৰ মটক যুৱ ছাত্ৰ সন্মিলনৰ সভাপতি ডেভিড চেতিয়া, মটক সন্মিলনৰ সাধাৰণ সম্পাদক কাজল গোহাঁই আৰু পদুমৰাণ ছাত্ৰ সন্থাৰ সম্পাদক নৱকুমাৰ মৰাণে, এইকেইজনে এতিয়া পতাকা উত্তোলন কৰি আমাৰ কাৰ্যসূচী, আমাৰ ফ্লেগ জোকাৰী কাৰ্যসূচী আৰম্ভ কৰিব। হয় জয়ন্ত, ইতিমধ্যে সংকল্প যাত্ৰা দ্বিতীয় দিনাখন ডিব্ৰুগড়ৰ পৰা আৰম্ভ হোৱাৰ এতিয়া প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে আৰু কেইটামান মাত্ৰ মুহূৰ্তৰ এইদৰে এতিয়া ফ্লেগ জোকাৰি এই কাৰ্যসূচী আৰম্ভ হ'ব আৰু প্ৰায় 1000 মটৰচাইকেলে ইয়াত অংশগ্ৰহণ কৰা দেখা পোৱা গৈছে আৰু পথত আৰু ইয়াত যিসকল প্ৰতিবাদকাৰী আছে মটৰচাইকেলে তেওঁলোকে ইয়াত সংযোগ হোৱাৰ সম্ভাৱনা আছে। মই দেখুৱাইছোঁ বৰ্তমান আৰম্ভ হোৱাৰ মুহূৰ্তত ডিব্ৰুগড়ত হয়। টমাছ, ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আপোনাক, পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। আৰু ইয়াৰ সৈতে আজিৰ এই মুহূৰ্তৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।